বাইদেউ এইটো কি কচু? এইটো দুধ কচু। এইটো কচু খাব পাৰি, কিন্তু জংগলী কচু খাব নোৱাৰি। খুজাই বাইদেৱে পাচলিবিলাক বিৰাট স্পীডত কাটিব পাৰে আৰু তাতে বঠিত কাটে। যোৱাকালি বজাৰৰ পৰা কচুখিনি অনা গৈছিল। তাৰ বাবে বাইদেউ যিহেতু আহিছে, বাইদেউক কচুখিনি গুচাই দিবলৈ দিলোঁ। লগতে পিঁয়াজ, নহৰু, আদা যিখিনি বস্তু প্ৰয়োজন হয় গোটেইখিনি একেলগে বাইদেউক চফা কৰি দিবলৈ ক'লোঁ। কচু খাই আপোনালোকে কেনেকুৱা পায় বাৰু? কচু তেজৰ কাৰণেও বহুত ভাল। সেইবাবে আজি কচু কেনেকৈ বনাম, বহুত সহজভাৱে কচুখিনি বনাব পাৰি। সকলোখিনি কাটি যোগাৰ হোৱাৰ পাছত মই গেছটো জ্বলাই কেৰাহীখন পাতি দিলোঁ। প্ৰথমতে আমি কেৰাহীখনত একো নিদিওঁ, তেল পানী একোৱেই নিদিওঁ, খালি কচুখিনি দি অলপ সময়ৰ কাৰণে বইল কৰি ল'ম। কিন্তু কচুখিনি কেৰাহীত দিয়াৰ পাছতে তাত অলপ নিমখ দিব লাগিব, কাৰণ নিমখ দিলে পানীখিনি সোনকালে ওলাব। কাৰণ যদি আপুনি কচুখিনি বইল কৰি নলয় তেনেহ'লে খজুৱাব পাৰে। যিহেতু পানী হৈছে, বৰষুণ হৈ আছে, সেইবাবে আমি কচুখিনি অলপ সময় বইল কৰি ল'ম। নিমখ দিয়াৰ পাছত অলপ সময় লৰাই আমি ভাপত সিজিবলৈ দিম, মানে কচুখিনিৰ পৰা পানীখিনি ওলাবলৈ দিম। কচুখিনি উঠোৱাৰ পাছত আকৌ আপুনি কেৰাহীখন অলপ আওখালি বা ধুই ল'ব, কাৰণ কচু যিহেতু বইল কৰিছিলে, কচুখিনিৰ কাৰণে খজুৱাবও পাৰে। গৰম হ'বলৈ দি তাত অলপমান তেল দিব। পিঁয়াজ, আদা, নহৰু, পিঁয়াজখিনি আচলতে কাটি লোৱা হৈছিল আৰু নহৰু আৰু আদাখিনি পিচি লোৱা হৈছিল। পিঁয়াজখিনি দিয়াৰ পাছত আদা নহৰুখিনি দি অলপ সময় লৰাই যেতিয়া পিঁয়াজবিলাক ৰঙা হ'ব, সেই মুহূৰ্তত আপুনি যদি জলকীয়া দিব বিচাৰে তেনেহ'লে জলকীয়া দিব পাৰে। আচলতে মই ভোট জলকীয়া দিছিলোঁ, এটা দিয়া নাই বাৰু, কাৰণ আমাৰ ঘৰত বেছি জ্বলা খাব নোৱাৰে। তাৰ বাবে আমি এটা জলকীয়াৰ এফালহে জলকীয়া তাতে দিছিলোঁ। আৰু জলকীয়াটো অলপ সময় ভাজিব। ভজাৰ পাছত যিখিনি কচু বইল কৰি উঠাই থোৱা হৈছিল, পানীখিনি যাবলৈ দিয়া হৈছিল, তাতে আপুনি তেল আৰু পিঁয়াজ যিখিনি ভাজি আছিলে তাত আপুনি কচুখিনি দি দিব। কচু মাজে মাজে খোৱাটো প্ৰয়োজন, কাৰণ কচুৰ পৰা বহুত আইৰণ পোৱা যায়। কচুখিনি দিয়াৰ পাছত অলপ লৰাই তাতে অলপ হালধি গুড়া ছটিয়াই দিব। যিহেতু আপুনি নিমখ অলৰেডি আগতে বইল কৰোঁতে দিছিলে, সেইবাবে আপুনি নিমখ আৰু দিয়াৰ কোনো প্ৰয়োজন নহয়। আপুনি অলপ সময় লৰাই ঢাকি দিব। আপুনি ভাজি থকাৰ পাছতে বুটখিনি দি দিব। গেছটো চিমত দি অলপ সময় সিজিবলৈ দিব। 10 মিনিটৰ ভিতৰত অসমীয়া থলুৱা খাদ্য কচুৰ আঞ্জা ৰেডি। আজিলৈ আহিছোঁ, পুনৰ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ কাষলৈ।